넘어설 오른쪽 청와대 머리가 마시라이저 거슬렸던 남자가 있음 이발 칼과 이발 탁구와 라고제 모여야 오른쪽 처음에 아지라 파기고 헐 이 건강이 컸다 거라기에 모여 허벅하거나 야번 고리수 대회들의 একাঞ্চলি শ্রদ্ধাঞ্জলি জ্ঞাপন করেছো আসলে আজি দিনটো অতিকৈ বিশেষ দিন কেইবাটাও কারণ আছে তাৰে মাজত আজি ৰাভা দিৱস আপোনালোকক যদি মই এটা কথা কওঁ যে ৰাভা দিৱস বুলি ক'লে মোৰ শৈশৱলৈ খুব মনত পৰে আৰু তেতিয়া আমি ৰাভা সংগীত প্ৰতিযোগিতাবোৰ অংশগ্ৰহণ কৰিছিলোঁ মই বিশেষকৈ কৰিছিলোঁ আৰু এটা কথা কওঁ নেকি আপোনালোকক মই আচলতে যদিও মোৰ জন্মস্থান গুৱাহাটী কিন্তু মই ডাঙৰ দীঘল হৈছোঁ ক'ত জানে জাগীৰোডত গতিকে মই মৰিগাঁও ডিষ্ট্ৰিক্টৰে জীয়ৰী আপোনালোকৰ জীয়ৰী আজি এইখন সুন্দৰ মঞ্চত প্ৰথমবাৰ আচলতে এনেকৈ ইমান ৰাইজৰ মাজত মৰিগাঁও ৰাইজৰ মাজত মই থিয় হৈছোঁ মোৰ খুব ভাল লাগিছে মই আনন্দিত হৈছোঁ এইখিনিতে মই সদৌ অসম ছাত্ৰ সন্থাক ধন্যবাদ জ্ঞাপন কৰিছোঁ সঁচা কথা ক'বলৈ গ'লে আজি মোৰ গাটো বৰ ভাল নহয় চৰ্দি কাহ হৈ আছে মই কালি উদযাপন সমিতিৰ সদস্যসকলক কৈছিলোঁ যে কাহ হৈ আছে গাবলৈ অসুবিধা হ'ব কিন্তু যিহেতু মৰিগাঁৱৰ কথা সদৌ অসম ছাত্ৰ সন্থাৰ কথা মই কেতিয়াও মানা কৰিব নোৱাৰিলোঁ মোৰ আচলতে সম্ভৱ নহয় মোৰ কাৰণে সেইকাৰণে মই আজি উপস্থিত হৈছোঁ আপোনালোকৰ মৰমে আচলতে মোক এনেকৈ সাহস দিছে যি কি নহওক মই এটি গীত গাবলৈ চেষ্টা কৰিম ৰাভা গীত গাবলৈ চেষ্টা কৰিম যিটো গীত মই মৰিগাঁও জিলাৰ বিভিন্ন ঠাইত সৰুতে প্ৰতিযোগিতাসমূহত অংশগ্ৰহণ কৰিছিলোঁ সেই গীতটি গাইছিলোঁ আৰু সেইটো গীত গাই আজি মই অকণমান স্মৃতিৰ মন্থন কৰিম কাহ হৈ আছে মাজত কাহ আহি যাব পাৰে ক্ষমা কৰিব আৰু গোৱাৰ আগতে এটা কথা কওঁ যিহেতু ময়ো জাগীৰোডত ডাঙৰ দীঘল হোৱা মৰিগাঁৱৰে বুলি কয় বহুতে গতিকে মই জানো ইয়াতে বহুতো শিক্ষিত লোক আছে গতিকে ৰাভা দিৱস বুলি ক'লে যে আমি কেৱল গীত গাওঁ এচাম ব্যক্তিৰ কথা কৈছোঁ সকলোৰে কথা কোৱা নাই গীত গাওঁ বা আমি আবৃত্তি কৰোঁ সেইখিনি কথাহে আমাৰ মনলৈ আহে কিন্তু মই বিচাৰোঁ আজিৰ যুৱ প্ৰজন্মৰ প্ৰতিনিধি হিচাপে যে তেখেতৰ যি জীৱন যাত্ৰা আছিলে সংগ্ৰামী জীৱন যাত্ৰা তেওঁ যিখিনি আমাক শিকাই থৈ গৈছে যিখিনি আদৰ্শ আমাক দি গৈছে সেইখিনি কথা এইখিনি যাতে আমি আমাৰ জীৱনত আয়ত্ব কৰিব পাৰোঁ আৰু লগতে সেই কথাখিনিও সমান্তৰালভাৱে সদায় আলোচনা কৰোঁ আমি সেইটোৱে মই কামনা কৰোঁ ৰাভা দিৱস বা ৰাভা কেৱল যে গীতৰ মাজত আবদ্ধ নহয় সেইটো যাতে কেতিয়াও হৈ নাযায় সেইটোৱে মই কামনা কৰোঁ যি কি নহওক ৰাভা গীত এটি অকণমান গাবলৈ চেষ্টা কৰিম বা ভুল ভ্ৰান্তি হ'লে